ये देखो सेजिना ले लिया है। ये ऐसे थोड़ा थोड़ा करके काट रहा है और अभी बनाएंगे, आप लोगों को दिखाएंगे, आप लोग देखते रहिए। আজি मैं बनाबले गई आसो सेजिना रेसिपी और केनेके की धरणे बनाओ आपनालोকক देखुवाम और भिडिओটো चाइ থাকিব বুলি आशा राखिलो। तेतिया हले भिडिओটো आरम्भ करिছো सरू सरूকৈ। बहुत ভাল पाऊँ मैं सेजिना खाई किने, बहुत भिटामिन আছে सेजिनात, खाब लगे और कोने कोने खाई ভাল पाए कमेन्टत जनाब और मोर निचिना और खाई ভাল पाओ मानुह आमार घरत सबे ভাল पाए किन्तु खाई इमान ভাল लगे। ओ सेजिना दाम किमान गम पाइছো 80 टका लय केजी। पुआ 40 टका হৈছিলে মানে কেদিনমান, এতিয়াতো পুৱাটো হেৰি হৈছেগে অকমান কমিলে 80 টকা কেজি। গুচাই হৈ গ'ল এয়া আধা কেজি চজিনা আছে ইয়াত, ইমানখিনি হ'লগে আৰু লগত মাছৰ জোল বহুত ভাল লাগে খাই, সেইকাৰণে প্ৰথমতে মাছখিনি ফ্ৰাই কৰি ল'ম, তাৰ পাছত গ্ৰেভিটো বনাম, আপোনালোকক দেখাই থাকিম বাৰু কেনেকৈ কি কৰোঁ, চাই থাকিব আৰু ভিডিঅ'টো। হালধি মিক্স কৰি লৈছোঁ। গ্ৰেভিটোৰ কাৰণে আমাক লাগিব বগা সৰিয়হ, পিঁয়াজ, মই কেঁচা জলকীয়া কেইটামান লৈছোঁ, আদা আৰু এয়া ৰচুন লৈছোঁ কেইফুটামান, এয়া দেখিছে ৰচুন লৈছোঁ। প্ৰথমতে গ্ৰেভিটো বনাই ল'ম। এয়া গ্ৰেভি বনাবৰ কাৰণে প্ৰথমতে মই এই সৰিয়হখিনি দিছোঁ, তাৰপাছত পিঁয়াজখিনি দি দিছোঁ ইয়াত, তাৰপাছত এইখিনি গোটেইখিনি দি দিছোঁ, তাৰপিছত দি দিম এই বিলাহীখিনি, এইখিনি পেষ্ট কৰি ল'ম, তাৰপিছত গ্ৰেভিটো বনাম আৰু এয়া মাছ ফ্ৰাই কৰিবলৈ তেল দিছোঁ, চজিনাখিনি অলপ ফ্ৰাই কৰি লৈছোঁ তেলত, তেতিয়া অলপ ভাল হয় খাবলৈ, গোন্ধটো নাইকিয়া হৈ যায়। এইফালে গ্ৰেভিটো বনাই থকা হৈছে। অলপ জিৰা দি দিছোঁ, তাৰপিছত অলপ ভালদৰে মিক্স কৰি দি 5-6 মিনিটমান এনেদৰে হিলাই থাকিব লাগিব, ভালদৰে মিক্স হোৱালৈকে। এয়া হৈ গৈছে। তাৰপাছত দিম মই আলুখিনি, এয়া তাৰপাছত দিম মই এই চেজিনাখিনি ফ্ৰাই কৰি থোৱা, তাৰপাছত ভালদৰে মিক্স কৰি দিম। এনেদৰে অলপ দেৰি ভাজি থাকিম, এইখিনি গোটেইখিনি ভালদৰে মিক্স হৈ যোৱালৈকে আৰু ভালদৰে সিজালৈকে। বগা সৰিয়হ, বিলাহী কিবা এয়া ভালদৰে মিক্স হৈ গ'ল। তাৰপাছত মই দিম এতিয়া পানী অলপ বেছিকৈ দি দিম, যাতে জোলটোহে খাই ভাল লাগে ন বেছি, সেইটো কাৰণে জোল খাব পৰাকৈ দি দিম। এয়া দেখিছেনে? এতিয়া মই মাছখিনি দি দিছোঁ, দিয়াৰ পাছত ভালদৰে লৰাই মেলি ঢাকি দিম। বেছি লৰাই নাথাকোঁ আৰু ভাঙি যাব ন মাছখিনি, সেইটো কাৰণে অলপ লৰাই দিম। হৈ গৈছে মোৰ ৰেডি চজিনা ৰেচিপিটো, দেখিছেনে কিমান ধুনীয়া দেখিছে। এয়া চাওক, এতিয়া তৃপ্তি খোৱাহে কথা আৰু এসাঁজ ভালদৰে। এয়া ঠিক আছে তেন্তে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু